তো হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে ভিডিঅ'টোৰ থাম্বনেইল চাই হয়তো বুজিব পাৰিছে আজিৰ এই ভিডিঅ'টোৰ মেইন টপিক কি। মানে আপুনি যদি এজন ইউটিউবাৰ হয়, বিশেষকৈ আপুনি যদি এজন নতুন ইউটিউবাৰ হয়, তেন্তে বহু সময়ত দেখা যায় যে আপোনাৰ নামটো অৰ্থাৎ আপোনাৰ চেনেলটোৰ নামটো ইউটিউবত সাৰ্চ কৰিলে নাহে, যদিও আহে একেবাৰে তলত। তো আপুনি কেনেকৈ সেইটো ওপৰত আনিব পাৰে, ইয়াৰ কাৰণে বহুকেইটা উপায় আছে। তো এই ভিডিঅ'টোত আমি সেইকেইটা আলোচনা কৰিম। তো প্ৰথমতে মই দুটা কথা কৈ লওঁ যে আপুনি যদি এজন নতুন ইউটিউবাৰ হয়, তেন্তে আপুনি বেলেগ ডাঙৰ ইউটিউবাৰৰ লগত সেম নাম নাৰাখিব, কাৰণ তেতিয়াহ'লে সেইজন ইউটিউবাৰ নামটো আগত আহিব আৰু আপোনাৰটো তলত পৰি থাকিব। আৰু দ্বিতীয়তে হ'ল আপুনি আপোনাৰ চেনেলটোৰ নাম এনেকুৱা এটা দিব যিটো আৰু ইউটিউবত নাইয়ে। আৰু 3 নম্বৰ যিটো হয় সেইটো মই আপোনাক প্ৰেক্টিকেলি দেখুৱাই দিম কি কৰিব লাগিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফাৰ্ষ্ট আপুনি আপোনাৰ মোবাইলত থকা ক্যাৰম ব্ৰাউজাৰটো ওপেন কৰি লওক। তো মই তাতে কৰি আছোঁ, আৰু যিটো সাৰ্চ বাৰ আছে ক্যাৰম ব্ৰাউজাৰৰ, সেই সাৰ্চ বাৰটোত গৈ আপোনালোকে টাইপ কৰক youtube.com। এনেকৈ লিখি সাৰ্চ কৰক। সাৰ্চ কৰাৰ লগে লগে এখন নতুন পেজ অন হ'ব, অৰ্থাৎ আপোনাৰ ইউটিউব চেনেলটো তাতে শ্ব' কৰিব। তাৰ ওপৰত যিটো 3 ডট আছে তাত ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ পিছত নিচত তলৰ ফালে চাবা ডেস্কটপ সাইজ, তাতে ক্লিক কৰি দিয়ক। এতিয়া আপোনাৰ মোবাইলটো ডেস্কটপ সাইজত হৈ যাব। তো আপোনালোকৰ সুবিধাৰ কাৰণে মই ৰোটেট কৰি লৈছোঁ যাতে ভালকৈ দেখিব পাৰে। ইয়াৰ পিছত যিটো আপোনাৰ ৰাইট সাইডৰ ওপৰৰ ফালে আপোনাৰ ইউটিউব চেনেলৰ লগটো শ্ব' কৰি আছে, তাতে ক্লিক কৰি দিয়ক। আৰু প্ৰথমতে দেখিব পাৰিবা যে ইউৰ চেনেল বুলি এটা অপশ্যন আছে, আপুনি তাতে ক্লিক কৰি দিয়ক। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে ইউটিউব ষ্টুডিঅ'ত গৈ পাব, আৰু কাষ্টমাইজ চেনেল বুলি যিটো অপশ্যন আছে সেইটোত আপোনালোকে ক্লিক কৰি দিয়ক। এইটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ একাউণ্টটো youtube.com ওপেন হৈ যাব, আৰু ওপেন হোৱাৰ পিছত আপোনালোকে তলৰ ফালে স্ক্ৰল ডাউন কৰিব। এটা সেটিংৰ যিটো আইকন আছে তলৰ ফালে লেফ্ট সাইডত একেবাৰে তলৰ ফালে চাব, তাতে সেটিংৰ এটা আইকন দিয়া আছে। মই আপোনাক মাৰ্ক কৰি দেখুৱাই দি আছোঁ, আপুনি তাতে এবাৰ ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ লগে লগে এখন নতুন পেজ খোল খাব, আৰু তাত সেকেন্ড অপশ্যনত চাব চেনেল বুলি এটা অপশ্যন আছে, তাত ক্লিক কৰি দিয়ক। আৰু অলপ স্ক্ৰল ডাউন কৰক তলৰ ফালে। তলৰ ফালে কৰাৰ লগে লগে আপোনাৰ সন্মুখত এখন কিবোৰ্ড আহিব। আপুনি এই কিবোৰ্ডখনে হ'ল আপোনাৰ আৰু মেইন। আপুনি কিবোৰ্ডখনত আপোনাৰ চেনেলটোৰ নাম বা আপুনি কেনেকুৱা ধৰণৰ ভিডিঅ' বনায় তেনেকুৱা ধৰণৰ, যেনে মই দিছোঁ টেকনিকেল ভিডিঅ'ছ, এনেকুৱা কৰি আপুনি যি টপিকৰ ওপৰত ভিডিঅ' বনায় তেনেকুৱা টপিকবোৰ তাতে দি দিব, আৰু সেইখিনি সাৰ্চ কৰিলে আপোনাৰ চেনেলটো ৰেংকত আহিব। যেনেকুৱা মই দি আপোনাক দেখুৱাই আছোঁ, কিবা লিখি আপুনি ফুল ষ্টপ বা কমা লগাই দিব। তাৰপিছত এই যে টেকনিকেল চেনেল ইন এছামিজ,
এনেকুৱা ধৰণে লিখি আপুনি সেভ কৰি দিয়ক আৰু এনেকৈ আপোনাৰ চেনেলটো সাৰ্চ বাৰত আহি পাব।